আমাৰ অসমৰ জনজাতীয় যিখিনি উগ্ৰপন্থী সংগঠন আছিল তাৰ ভিতৰত আলোচনা কৰি এম অ' ইউ বা এম অ' এছ কৰাৰ বাবে অকল ডি এল এনে বাকী আছিলে। আজি ডি এল এনৰ লগত আমাৰ শান্তি চুক্তি হৈ গ'ল। এতিয়া আৰু অসমত কোনো গ্ৰুপ চিজ ফায়াৰত নাই বা কোনো গ্ৰুপ জংগলতো নাই। চ' আমি যদি আলফাক বাদ দিওঁ তেতিয়াহ'লে সকলো শান্তি চুক্তি আজি সমাধান হৈ গ'ল। আৰু এই শান্তি চুক্তি যিখন কপি সেই কপিটো আপোনালোকক আমি ৰিলিজ কৰি দিম। আৰু এই শান্তি চুক্তিত এইটোৱে লিখা আছে যে ডিমা হাছাও অট'নমাছ কাউন্সিলৰ পৰিসৰ বঢ়োৱা যাব যাতে বাকী থকা ডিমাছা গাঁওসমূহকো ইয়াত অন্তৰ্ভুক্ত কৰিব পাৰি। যিসমূহ গাঁও অন্তৰ্ভুক্ত কৰিব নোৱাৰি তেওঁলোকক লৈ এখন ৱেলফেয়াৰ কাউন্সিল হ'ব আৰু 1,000 কোটি টকাৰ এটা আৰ্থিক পেকেজ ডিমাছা ৰাইজৰ বাবে এই শান্তি চুক্তিৰ জৰিয়তে দিয়া হৈছে। তাৰ উপৰিও আন কেইবাখনো অনুষ্ঠান প্ৰতিষ্ঠান মাইবঙত মেডিকেল কলেজকে আদি কৰি বিভিন্ন উন্নয়নমূলক কথাও আছে। আৰু এক প্ৰকাৰ যিমান জন তাত যিখিনি চেণ্ট্ৰেল অনুষ্ঠান থাকিব সেইখিনিতো বেলেগ হ'ব, বাকী সেই পেকেজটোতে যিখিনি আমাৰ ফালৰ পৰা কৰিব লাগিব সৰু সৰু যিবিলাক কাম ৰাস্তা ঘাট সেইখিনিয়ে পেকেজটোৰ পৰা হ'ব। নাই চাওক, তেওঁলোকৰ ডিমাণ্ড কি যে অসমৰ ডেভেলপমেণ্ট, গতিকে শান্তি চুক্তিত অসমৰ ডেভেলপমেণ্টৰ কথাই কোৱা হ'ব। গতিকে বেলেগটোতো বেলেগ একো নাই, আমিতো আৰু স্বাধীনতাৰ কথা তাত আলোচনা কৰা নাই। গতিকে অসমৰ উন্নয়ন, অসমৰ বিকাশ এইখিনিয়ে কথা আলোচনা। তাত বহুত নগাঁও আদি জিলাত বহুতো ডিমাছা গাঁও আছে, সেইখিনি ইনক্লুড কৰা হ'ব। কাছাৰত ডিমাছা গাঁও আছে, যিখিনি কণ্টিগুয়াছ হয় সেইখিনি ইনক্লুড কৰা হ'ব। যিখিনি ইনক্লুড কৰিব নোৱাৰি তাৰ কাৰণে ৱেলফেয়াৰ কাউন্সিল কৰা হ'ব। ইয়াত আমি নাগালেণ্ডত টাচ কৰা নাই। তেওঁলোকৰ পুনৰ 138 জন সদস্য আছে, তেওঁলোকৰ পুনৰ সংস্থাপনৰ ইয়াত পেকেজ ৰখা হৈছে। হামাৰে আছাম মে সেই পেকেজটোত 5 বছৰৰ কাৰণে হ'ব, 500 কোটি টকা ৰাজ্য চৰকাৰে দিব, 500 কোটি টকা কেন্দ্ৰীয় চৰকাৰে দিব। আলফাৰ সৈতে আপুনি দুপৰীয়া এটা কৈছিলে, ইংগিত দিছিলে। এতিয়া চাওক, আলফা প্ৰটকৰ লগত আমাৰ আলোচনা চলি আছে, তেওঁলোকক এখন শান্তি চুক্তিৰ খচৰাও দিয়া হৈছে। মানে নামানে বা কি হ'ব এইটো পিছত দেখা যাব। আৰু আলফা স্বাধীনৰ লগত অনানুষ্ঠানিক কথা বতৰাটো হৈ থাকে, কিন্তু আনুষ্ঠানিক পৰ্যায়লৈকে এতিয়ালৈকে যাব পৰা হোৱা নাই। যদি সময় হয়, আপোনালোকেও পৰেশ বৰুৱা ডাঙৰীয়াৰ ষ্টেটমেণ্ট টিভিত পাই আছে বা আমিও কৈ আছোঁ, কিন্তু অনানুষ্ঠানিকতাৰ পৰা এতিয়াও সি আনুষ্ঠানিক ৰূপ লোৱা নাই। কিন্তু দাবী হৈছে আমাৰ লগতো আগতে হিড়িম্বা ৰজা আছিলে, সেই হিড়িম্বা ৰজাৰ দিনতে আমাৰ হিড়িম্বা ৰাজ্য এটা আছিলে। এই হিড়িম্বা ৰাজ্যটো আমাৰ 12 স্বাধীন হোৱাৰ পিছতে মানে বেলেগ বেলেগ হৈ গৈছে। আজি আমাৰ ডিমাছাই খাছাৰত থাকিছে, নাগালেণ্ডত থাকিছে, আৰু আমাৰ কাৰ্বি আংলঙত বা সেইটো লংকা ছাইডত থাকিছে। সেইটো আমি আগত যেনেকুৱা ৰজা দিনতে এটা আমৰেলাত যেনেকৈ থাকে, আমি এতিয়া আকৌ আমাৰ ডিমাছাই এটা জেগাত আমি থাকিব বিচাৰিছে। আমাৰ কেডাৰ্ছ হৈছে 179 কেডাৰ্ছ, আমাৰ টোটেল ডি এন এল কেডাৰ্ছ, আৰু বাকী আমাৰ চিভিল উইঙো আছে। চিভিল উইং মিলাই পেলাইতো ৰিহেবিলেশ্যনৰ কথাটো আমাৰ লগত ভাল এটা এগ্ৰিমেণ্টত যেনেকা আমাৰ ৰিহেবিলেশ্যনৰটো বহুত ভাল, কাৰণ আগতে আমাৰ ডি এছ টিত যিটো আমি নিজে ডি এছ টিত থাকি আহিছে, সেই সময়ত ডি এছ টিত মানে গোটেই আমাৰ ডিমাণ্ডৰ ইমপ্লিমেণ্ট নোহোৱা বস্তু আজি আমাৰ দিনতে বা আমাৰ চেয়াৰমেন লিডাৰশ্বিপতে আমাৰ সেইটো ইমপ্লিমেণ্টো হ'বলৈ আমি আশা ৰাখিছোঁ। আৰু পিকেছো আমাৰ ইয়াতে এটা ডেভেলপমেণ্ট কাৰণে আমাৰ ইয়াতে আছাম চৰকাৰ ভাৰত চৰকাৰ মিলাই পেলাই 1,000 কৰোৰ দিয়া হৈছে, গতিকে আমাৰ কাৰণে বহুত ভাল খবৰ। আৰু আমাৰ লগতো আপোনালোকে এনে নিশ্চয় আপোনালোকে জানে, আমাৰকৈ আপোনালোকে বেছি জানে, কাৰণ আপোনালোকে গোটেই গম পাই আছে যে আমাৰ লগত ডাঙৰীয়ালৈ আমি বহুত বহুত ধন্যবাদ যে আমাৰ ডিমাছাসকলৰ সমস্যাটো সমাধান হ'ব। এইটো 1,000 কোৰৰ পেকেজটো দিয়া হৈছে, এতিয়া আৰু
প্ৰতিশ্ৰুতিটো বহুত আছে আমাৰ ডিমাচা সমস্যাটো সমাধান হ'ব স্যার আমি বিশ্বাস আছো আমি আগৰ চৰকাৰে আমাক ৰিফাং ডিপাইড কৰি দিছিলে আজি আমাৰ এই চৰকাৰে আমাক ইনিচিয়েটিভ লোৱাটো ভাল লাগিলে আমি ভাৰতৰ আমি গৃহমন্ত্ৰী অমিত শ্বাহজী আৰু আমাৰ অসমৰ